ফ্রেন্ডস নমস্কার সিপুংকুরিয়া জেটালে স্বাগতম জানাইছো আকৌ আপোনালোকৰ মাজলে অন্য এটি ব্লগ লৈ সখেখন চাবৰ শেষত চা জনাব নেপাৰিব যে আপোনালোকৰ কেনে লাগে এৰুৱাই লৈছো কি হল মানে কথাটো জানে সিদিনাখন বিয়া খাইছিলো বিয়াৰ ভিডিঅ দিছিলো আপোনালোকক আৰু কৈ দিয়া আজিও আজি এজন জনপ্ৰিয় ব্যক্তিৰ বিয়া তাৰ বিয়া আপোনালোকে হয়তো গম পাইছে থাম্বনেইল দেখিলো গম পাইছে আজি হয় নীলোৎপল চলিহাৰ বিয়া আৰু নীলোৎপল চলিহা আমাৰ নীলোৎপল চলিহা মোৰ কি হয় তোমাৰ গুৰু ইউটিউব গুৰু হয় গতিকে তেওঁলোকৰ চাই পেলাই মই ইণ্টাৰভিউবোৰ লবলৈ শিকিছো মানে কেনেকুৱা কথা কয় আৰু বহুত মাৰ্জিত আৰু ভদ্ৰভাৱে কথা কয় তেওঁলোকে তো মই শিকিছো মই ইমান জানা নাই কিন্তু শিকি আছো মই সো মোৰ গুৰু নীলোৎপলৰ বিয়া খাব গৈ আছো নীলোৎপল চলিহাৰ নিজৰ বিয়া বুলি আমি একদম উল্টা পুল্টা দেখাম যি যি মানে আজি খুচৰিম গৈ গৈ নীলোৎপল আৰু কইনাক আজি নচুৱাম আৰু মই মুগাৰ সাজ এযোৰ পিন্ধি লৈছো বহু দিনৰ মূৰত পিন্ধিছো ফুল কেইটাটো মোৰ মানুহজনে দেখুৱাব চাই লওক আৰু চাই লওক আৰু বলক এই কাপোৰযোৰ মই 2011 চনতে লৈছিলোঁ দুযোৰ লৈছিলোঁ আমাৰ ঘৰত দাদা এজন শুৱালকুছিৰ ভাড়া আছিল আৰু তেখেতে আমাৰ ঘৰত ভাড়া থাকোঁতে আমাক মোক দুযোৰ কাপোৰ দিছিলে 18,000 টকাত কিনিছিলোঁ ভণ্টিৰ এযোৰ আৰু মোৰ এযোৰ যিহেতু মোৰ এজনী ভণ্টি আছে তাইৰ কাৰণে এযোৰ কিনিছিলোঁ ফুলবোৰ বেলেগ আৰু তাইৰ কাৰণে এযোৰ কিনিছিলোঁ মোৰ কাৰণে এযোৰ দুযোৰত মোৰ 18,000 টকা লৈছিলে আৰু অৰিজিনেল মুগাৰ হয় নাই অৰিজিনেল টচ নে কি সেইটো যদি টচ হয় অৰিজিনেল টচ হয় নাই মই নাজানো আৰু যদি মুগাৰো হয় যদি অৰিজিনেল হয় মই সেইটোও নাজানো বাট মই কিনিছিলোঁ দুযোৰ এয়াই আছিলে আৰু 2011 চনতে কিনা কিন্তু মই মাত্ৰ এবাৰ অকল মেখেলাখন পিন্ধিছোঁ বাকী মই চাদৰ তাদৰ একো লোৱাই নাই 2011 চনৰ পিছত মই আজি পিন্ধিছোঁ কিমান বছৰ মূৰত আজি ভালকৈ পিন্ধিছোঁ মানে আজিয়ে প্ৰথম পিন্ধিছোঁ মেখেলাখন এদিন পিন্ধিছোঁ বাৰু কুঁহিয়াৰ ৰস খাবৰ কাৰণে সোমাইছোঁ মানে ৰখিছোঁ এয়া গুৱাহাটী 1 ঘণ্টা লাগিছে 1 ঘণ্টাতে একদম পুৰা অৱস্থা বেয়া গৰম বহুত গৰম খতৰা সত্ৰত সোমাইছো আৰু এতিয়া আমি এয়া দেৱে দিছে আৰু এতিয়া আমি এই মোৰ আম খাব ইমান মন গৈ আছে নীলোৎপলৰ বিয়া খাবলৈ আহি ইহঁত মেকআপ কৰি আছে খতৰা সত্ৰত এই ছাগলী পোৱালিটো ইমান টিকলাটো ইমান হেৰি কৈছে নহয় আমনি কৈছে সকলো তলতে এইফালে এইফালে বহিলোঁ বহি লৈ প্ৰসাদ খালোঁ প্ৰসাদ তাৰপিছত কি ওলাইছে কি লাগিছে কিবা লাগিছে নহয় বকুল মানে ফুলৰ গুটি লাগিছে ইয়াতে বহি ধুনীয়াকে প্ৰসাদ চখাদ খালো খাই বৈ এতিয়া মানে ইয়াতে অকণমান ইমান ধুনীয়া হাৱা মাৰিছে ইমান ধুনীয়া বতাহ মাৰিছে আৰু খতৰা সত্ৰত তুমিতো আগতে আহিছা হয় নাই আৰু মই জীৱনত প্ৰথমবাৰ আহিছোঁ প্ৰথমবাৰ আহি ইমান ভাল লাগিলে আৰু আমাৰ কপালখন ইমান ভাল এফালে আহিছোঁ গেট বন্ধ আছে তাৰপিছত আমি সেৱাটো তাৰ বাহিৰৰ পৰাই সেৱাটো কাঢ়োঁতে দেউ এজন আহিলে আহি ক'লে কি বুলি কয় দেৰিকৈ আহিলে তাৰপিছত তেনেকৈ কোৱাৰ পাছত আৰু মানে দেৰিকৈ আহিলা তাৰপিছত তথাপিও মানে আহা বুলি ক'লে তাৰপিছত গেটখন বন্ধ আছে যে
খুলি কিনে সোমাই হব পাৰে তাৰছে সোমাই গলো সোমাই গৈ ধুনীয়াকৈ সেৱা চেৱা ললো সেৱা লৈ সোমোৱা পাছত তাতে মানে দেউ কেইজন মানে চিনি পাইছে নহয় মোক অৱশ্যে চিনি পোৱা নাই এই চিপুংহৰীয়া যাত্ৰা চিনি পাইছে আৰু তেওঁলোকে ধুনীয়াকৈ আমাক প্ৰসাদ চখাদ দিলে প্ৰসাদ চখাদ দি তাৰপিছত সেইখিনি মানে সেইটোকে আকৌ ঘূৰি ইয়াতে খাইছিলোঁ তাৰমানে এই বকুলতলতে মণিপুৰ নিচিনা বেহাৰবাৰী মণিপুৰ নিচিনা দ্বিতীয়বাৰ অভিজ্ঞতা আৰু এওঁ কৈছে যে আহি মোৰ বিৰাট ভাল লাগিলে আমি আকৌ আহিম এনেকে কৈছে তাৰপিছত আমাক একদম ধুনীয়াকে মণিকুটৰলৈকে লৈ গল ধুনীয়াকে মণিকুটৰ একদম ভিতৰলৈকে ধুনীয়াকে আপোনালোকক মই আমি ভিডিঅ' নকৰিলোঁ সেইখিনি ভিতৰখিনি কাৰণ সেইখিনি মানে নকৰিলো আৰু আৰু এতিয়া নীলোৎপলৰ ঘৰত গৈ আছো ৰাস্তাত পালোহি আৰু বহুত মানুহ আহিছে একদম পুৰা বিয়া খাব আহিছে আপুনি ইয়াৰে হয় ইয়াৰে হয় ন
আমি যতে যাওঁ বেছি ডগৰি খাব যাওঁ এই হিনা কাছে বৰ বিয়াৰ পৰা গোটেইখন আদি কৰি এতিয়ালৈকে সব খোৱা এতিয়া আমি ইয়াত প্ৰথম সোমাই লৈছোঁ আহি ৰখা নাই বেলেগ সময় বেছি কৰা ৰখা নাই প্ৰথমতে খোৱাটো আহি লৈছোঁ যাম বুলি যাম না আমি হেৰিতে জোৰটো থাকো খুব ভাল লাগিছে আহি আৰু অসমৰ ৰিপুণ দাহঁতৰ লগ পাইছো আৰু পূজা বহুতৰ লগ পাইছো অলপ পিছত কথা পাতি আছো আমি খাই লওঁ তেওঁলোকেও খাই আছে ন আৰু তুমি কিবা মই কথাটো ক'ব বিচাৰিছো কি আমি সেই বুলি কয় আহি বেছি সময়টো আজি ৰখা নাই ডাইৰেক্ট আহি খাবলৈ আহিছোঁ আমাৰ মানে এই সুনামটো যে আছে আমি অকল খাবলৈ যাওঁ সেইটো মানে প্ৰুভ কৰিব আহিছোঁ আকৌ এইবাৰ চাম এতিয়া এইয়া ভাতটো দিলে এতিয়া বৰ্তমান ভাতটো আজিতো কিমান ভাত খাওঁ আপোনালোকে চাম মই হেৰি পৰা নামিছোঁ কি আপোনাক আমি ইফালে এটা একদম মৰম লগা কাপল বহিছোঁ আৰু ইফালে এটা মৰম লগা কাপল বহিছে ইয়াত অসমৰ ফেমাছ ইমান মৰম লগা ভালকে কথা পাতি আছো আমি নিজেও কৈ লৈছো আকৌ মজা লাগিছে এটা প্ৰশ্ন লৈ আছোঁ সকলোৱে বিহু ৰাণী বিহু হেৰি বুলি কৈছে লতা শিলৰ বুলি কৈছে নহয় মই সেইটো বুলিয়ে ভাবিছিলো নিমিত বোলে কালি মোৰ গুৰু হয় তেওঁ কালি অকণমান কান্দিছিলে কইনা আনিব যোৱা সময় হয়নে কালিছিলে পৰহি আছিলে কিন্তু মোৰো চকু পানী ওলাই মানে সেইটো অনুভৱ কৰিব আচলতে খুব ভাল পাওঁ আৰু মোক বহুত ধুনীয়া দেখা পাওঁ মই গতিকে সেইকাৰণে চাগে আমাৰ কোনোবাখিনি এটা মোৰ ভাল লগা ভাল লাগে কাৰণে তুমি চকু পানী ওলাই গৈছে তেওঁ কৈছে কিয় কান্দিছে মোৰ বৰা বোলে এনেকৈ সুধিছে তেতিয়া মই মানে বুজাই দিছোঁ যি নহওক কেনেকুৱা লাগিছে ভাল লাগিছে কষ্ট যথেষ্ট হৈছে তাৰ মাজতে কিবা এটা ভাল লগা আছে চিধা এতিয়া অলপ অলপ বেলা মাৰি আছে বিপদ চলি বিয়ালৈ বুলি
মই পলুৱাই আনিছো যে সেইকাৰণে বোলে মই ফিল্মবোৰ সেইটো ফিলটো পোৱা নাই, অনুভৱটো কৰিব পৰা নাই বোলে। একদম ক'ব নোৱাৰি, মই সেইটো মানে গমেই নাপালো। এতিয়া তেওঁলোকে গম পাব গোটেইটো বিয়া পাতি আনিলে কেনেকুৱা হয়, কিন্তু মই ক'ব পাৰিম পলুৱাই আনিলে কেনেকুৱা ফিল হয়। আগত পাতি থৈছে সুধিবহে লাগে, ক'ব পাৰিম। ভাল লাগিলে, বিৰাট ভাল লাগিলে, আৰু খানা পুৰা খাইছো, দগৰি খাইছো। আপোনালোকে এইটো গম এনেকুৱা বদনাম আছে, আমাৰ এটা বিৰাট ডাঙৰ বদনাম এটা আছে, বদনাম নহয় সুনাম এটা আছে, যে আমি যতে যেনেকুৱা বিয়াত যাওঁ নালাগে বিৰাট খাওঁ তাৰমানে। প্ৰথমতে আমাৰ খোৱাটো মোৰো আছে, মই তাত বিচাৰি আছিলো, নীল কলে হিৰকে কলে মোৰে মা আছিলে, ভাল লাগিলে চিনি পাওঁ। তোমাৰ বিয়া কেতিয়া? তোমাৰ বিয়া নিমন্ত্ৰণ পাই গৈছো হা 2028 বা 2029। কেইবছৰত এক প্লেটকে বাঢ়িব, মাংসৰ বাতি এক প্লেটকে বাঢ়িব, এক বাতিকে বাঢ়িব পাঁচ বাতি। হিৰকৰ দেউতা হয়, সবৰ লগতে বহুত মানুহ আছে ভাল লাগিল দে, ইমান মৰমীয়াল আপুনি, আৰু বহুত ভাল লাগিল আপোনাক মই তেওঁ যে মিনুত কলৰ মা ইমান বেছি ধুনীয়া আৰু বহুত ভাল হয় আৰু এনেকৈ হাঁহিয়ে থাকে, বিয়া খালে খুব ভাল লাগে। ইমান মানুহ আহিছে ন, আৰু ৰাতিলৈকে আহিব।
একদম ভাল জনপ্রিয় নতুন বিয়ৰী ইউটিউবার আৰু নতুন জুৱাই খুৰি লৈ যাও এ দৰ্শনা হয় এ নীলুৎপলৰ হেৰি খুৰিয়েক হয় হিৰকৰ মাক লৈ যাও লৈ যাব আমাৰ ইয়া মধুস্মিতা ইমান মানে বিয়া খাব আহি ইমান ধুনীয়া ধুনীয়া হৈ আহিছে যে কেলে বিয়া খাব আহিছো যে তাকো ৰঙা ৰঙা মই ড্ৰেছ চেঞ্জ কৰি ললো কিয় গৰম নেকি বিয়াত গৰম লৈ যাও এইটো চুৰ কৰিছো এটা লৈ যাও নীলুৎপলৰ বিয়াৰ নেমু এটা চুৰ কৰি লৈ গৈছো কাৰণ এইটো চিন বিৰাট গৰম এনেও মই মুগাৰ মেখেলা পিন্ধিব নোৱাৰোৱে টৰ্চত নাপাওঁ যি নহওক ভাল লাগিলে নীলুৎপলৰ বিয়া খাই আৰু তেওঁলোকক যুগ্ম জীৱনৰ শুভেচ্ছা জনালো ভাল হওক গোটেই অনাগত দিনটো বাকী ড্ৰেছটো কথা এইটো কাৰণে চেঞ্জ কৰি ল'লোঁ আৰু।